আজি বন মহোৎসৱৰ প্ৰথম দিন। প্ৰতি বছৰে 1 জুলাইৰ পৰা 7 দিনীয়াকৈ পালন কৰা হয় বন মহোৎসৱ। কাজিৰঙা সেউজীকৰণ আঁচনিৰ সাৰ্থকতা, সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত জখলাবন্ধাৰ পৰা নুমলীগড়লৈকে 37 নং ৰাষ্ট্ৰীয় পথৰ দুয়োকাষে 2017 চনত বন মহোৎসৱত গ্ৰহণ কৰা আঁচনিৰ যোগে ৰোপণ কৰা গছপুলিৰ সেউজীয়াৰ সমাহাৰ। উল্লেখ্য যে 2017 চনত কাজিৰঙাত বন মহোৎসৱৰ লগত সংগতি ৰাখি জখলাবন্ধাৰ পৰা বোকাখাটলৈ 37 নং ৰাষ্ট্ৰীয় পথৰ দাঁতিত ৰোপণ কৰা হৈছিল 1 লাখ গছপুলি। মুখ্যমন্ত্ৰীৰ কাজিৰঙা সেউজীকৰণ আঁচনিৰ অধীনত এই গছপুলিসমূহ ৰোপণ কৰা হৈছিল। প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ পৰিকল্পনাৰে জখলাবন্ধাৰ পৰা বোকাখাটলৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰোপণ কৰা কৃষ্ণচূড়া, ৰাধাচূড়া, আজাৰ আদিৰ পুলিবোৰে এতিয়া সৌন্দৰ্য বঢ়াইছে ৰাষ্ট্ৰীয় ঘাইপথটোৰ। নানা ৰঙীন ফুলৰ সমাহাৰে আকৰ্ষণীয় হৈ পৰা পথটোৰ এই নান্দনিক দৃশ্যই মন জোৰাইছে বহুতৰে। এই পৰিৱেশৰ বাবে এতিয়া গৌৰৱান্বিত কাজিৰঙাবাসী। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।